na dog. I like you sketchers. Kintu rati olop careful thakibo lage ate bahut snatch kore je henoka bahut dekhiso ami sokor sort. Hey guys, welcome back to another new vlog and welcome back to my channel Bodikai. So aji hol Thursday aru ratipua moi gym session kora nai because moi bahut bhagori gosilo kam kori eta godhuli 5ta baji ase so moi eta evening session koribo goi asu. So aji ase mor back workout aru explosive day, bahut heavy day, so apnaloke thakok mor logot ei khon gym ahi palu aru. Tomorrow is a boot heavy session over backward. Phagor lagi gaise. Eta bahot goi asu. Are paisa paisa paisa. Acha to paisa tu actually mor makabak dibo kane hoy. Kak dim dekha asu eta. Ye kya hai? 7000 rupaye red ho gaya, 2000 security ho gaya. Acha acha acha. Ha theek hai. Isme aur তো দেখিলে আপনাদের এসি লাগি গল অল্প খিনি বেয়া দেখা হয়েছে কিন্তু মই অল্প পর্দা সর্দা লগাই পেলে ঠিক করে দিম বারো একো নাই গোটাই পয়সা চৈসা মানি মহন্ত গোটাই ইহঁতক দিলো 7000 ললে আর 2000 সিকিউরিটি আর 500 টাকা ইহঁতে লগাই দিয়ার কারণে অলরাইট গাইজ সো আজি নেক্সট ডে তো যাকালি বহুত কষ্ট হল তারপর শুয়ে গলো আর এটা গধূলি হয়ে আছে এটা 7টামান বাজি আছে এটা মই কনট প্লেস গিয়ে আছো দেখা আছো আপনার বলো কো ভাই ইয়া লাইন চোৱা ইয়া কিহৰ লাইন জানা এই তাতে মদ পাই আছে মদ ওয়াইন শপ লাইন এ গুড নাটক সো আহি পাই গলো কনট প্লেস এটা আপোনালোকক দেখাই আছো দেই এখন বহুত পুরানা এটা কফি হাউস ইউনাইটেড কফি হাউস সরি আই লাইক ইউ স্কেচার্স এই ইয়াৰ পৰা বুকস কিনিছিলো নহয় মাজতে চাৰিখন পাঁচখনমান পেজ নাথাকে আজি মানে চিট ডে কাৰণে আমি কনট প্লেস চিটি বাৰ্গাৰ কিং গৈ আছো ইয়াতে বহুত গান চান বাজি আছে সো এইটো কাৰণে ভিতৰত একো ভিডিঅ' চিডিঅ' বনাব নোৱাৰিম চিকেন ৰেপ অৰ্ডাৰ কৰিছোঁ তাৰপিছত লগতে পেপচি ড্ৰিংক এটা আৰু লগত চিজি ফ্ৰাইজ এইটো চিজি ফ্ৰাইজ এই তাতে ৰেপ আছে আৰু ইয়াৰ লাৰ্জ পেপচি এটা আই ডোণ্ট প্ৰিফাৰ পেপচি বাট ফ্ৰেছ জুচ একো নাপালোঁ চ' ইয়াতে ফ্ৰী ষ্টাইল ডান্স চলি আছে চাওক Amazing. Oh shit, man. Damn. আপোনালোকে যদি ভাবি আছে এই দেখোন জিমো কৰে বাহিৰৰ বস্তু খায় তেনেহ'লে মই কৈ দিওঁ যে মই ইমান চিৰিয়াছ ডায়েটত নাই আৰু মই একো 12 weeks, 8 weeks প্লেন লৈ পেলাই চলা নাই যে মই এইটো ডায়েট কৰি থাকিম মাজে মাজে নিজকে অলপ বাহিৰৰ ফুড খাব লাগে কাৰণ নহ'লে বা ইউল গ' ইনচেইন ডায়েট এনেকুৱা বস্তু এটা ষ্ট্ৰিক ডায়েটত মই আগতে আছিলোঁ আই ন' হাউ ইট ফিলছ চ' এয়া এইখনে চিপি আপোনাৰ এনেকুৱা হোৱাইট কালাৰ বিল্ডিংছ এনেকুৱা গোটেই চাৰাউণ্ড হৈ আছে এইটো ইনাৰ চাৰ্কেলটো হয় এইটো এটা মাজতে পাৰ্ক এখন আছে আৰু চব চাইডে এনেকুৱা বগা বিল্ডিংছ আছে আগতে এইখনে এইফালে গ'লে আপোনালোকে পালিকা বজাৰ পাব বহুত ভাল বজাৰখন কিন্তু বহুত কাজিয়া চাইজা জেং জেঙো লাগে আৰু তাতে আমাৰো এবাৰ লাগিছিল চাওক এনেই চিপিখন ঘূৰিবতো বহুত ভাল জেগা কিন্তু ৰাতি অলপ কেয়াৰফুল থাকিব লাগে ইয়াতে বহুত স্নেচ কৰে যে সেনেকুৱা বহুত দেখিছোঁ আমি চকুৰ ওচৰত চ' এইখনে এয়া পালিকা মাৰ্কেট এইফালে পালিকা বজাৰৰ এণ্ট্ৰি এইফালে গেট নম্বৰ 2 এখন চাওক এটা বঢ়িয়া ৱাল এখন পাইছোঁ ইয়াতে ফটো এটা তুলিম ফটোটো তুলি পেলাই ইনষ্টাগ্ৰামত দিম অলৰাইট গাইজ চ' মই ভিডিঅ'টো এইবাৰ এণ্ড কৰি আছোঁ এই কনট প্লেছৰ ধুনীয়া জেগাটোৰ পৰা মোৰ গোটেই চেনেলটো প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মৰম দেখাব ঠিক আছে দেন আজিৰ কাৰণে এইখিনিয়ে বাই বাই